প্ৰিয় ছাত্ৰ ছাত্ৰীসকল সমাজ বিজ্ঞানৰ আজিৰ শ্ৰেণীভাগলৈ মই বিকাশজ্যোতি নাথে তোমালোকক স্বাগতম জনাইছোঁ এক দীৰ্ঘ বিৰতিৰ মূৰত আমি আকৌ শ্ৰেণীভাগৰ মাজ মাজলৈ উভতি আহিছোঁ আশা কৰিছোঁ তোমালোক সকলোৱে এই মহামাৰীৰ কালচোৱাত নিয়ম নীতিসমূহ মানি কুশলে আছা ইতিমধ্যে আমি ৰাজনীতি আৰু অৰ্থনীতি বিজ্ঞানৰ দ্বিতীয় অধ্যায় আন্তৰ্জাতিক সংস্থা ৰাষ্ট্ৰসংঘ আৰু অন্যান্য ইয়াক আলোচনা কৰি আছিলোঁ ছাত্ৰ ছাত্ৰীসকল আমি যোৱা আলোচনাবোৰত পাইছিলোঁ কিছুমান বহু গুৰুত্বপূৰ্ণ অংগৰ বিষয় যেনে সাধাৰণ সভা নিৰাপত্তা পৰিষদ আদি আজি আমি ৰাষ্ট্ৰসংঘ আৰু বিশ্ব শান্তি এই টপিকটোৰ ওপৰত আলোচনা কৰিম আমি সকলোৱে জানো যে ৰাষ্ট্ৰসংঘ প্ৰতিষ্ঠা হৈছিল বিশ্বৰ শান্তিৰ বাবে যাতে আমাৰ বিশ্বত সদায় শান্তি প্ৰতিষ্ঠা হৈ থাকিব পাৰে আৰু ইয়াক ঊনৈছশ পঞ্চল্লিছ চনত প্ৰতিষ্ঠা কৰা হৈছিল যিয়ে দুহেজাৰ বিছ চনত পঁয়সত্তৰ বছৰত ভৰি দিছে ইয়াক প্ৰতিষ্ঠাৰ মূল লক্ষ্য আছিল বিশ্বৰ জনগণৰ মনৰ পৰা যুদ্ধৰ বিভীষিকা আঁতৰ কৰি বিশ্বাস আৰু আস্থাৰ এখন পৃথিৱী গঢ়ি তোলা পঁয়সত্তৰ বছৰীয়া এই সুদীৰ্ঘ কালচোৱাত ৰাষ্ট্ৰসংঘই এই সমস্যা জৰ্জৰ বিশ্বত শান্তিৰ বাতাবৰণ আনিবৰ বাবে বিভিন্ন ইতিবাচক আৰু আশাপ্ৰদ ব্যৱস্থা গ্ৰহণ কৰিছে বিভিন্ন ধৰণৰ সমস্যাক বুজাবুজি আৰু আলোচনাৰ মাজেৰে সমাধান কৰিছে তাৰোপৰি যোৱা সুদীৰ্ঘ কালচোৱাত বিশ্বৰ বিভিন্ন শক্তিধৰ দেশৰ মাজত হোৱা মতানৈক্য বা বাদ বিবাদক সমাধান বা আলোচনাৰ মেজলৈ আনি যুদ্ধৰ পৰিৱেশক পৰাহত কৰিছে ৰাষ্ট্ৰসংঘই আৰু ইয়াতেই ৰাষ্ট্ৰসংঘৰ কাৰ্যৰ সফলতা সূচাইছে ৰাষ্ট্ৰসংঘই মূলতঃ নিৰস্ত্ৰীকৰণ প্ৰক্ৰিয়াৰ জৰিয়তে বিশ্বৰ ৰাষ্ট্ৰসমূহৰ মাজত যুদ্ধৰ পৰিৱেশ নোহোৱা কৰি শান্তিৰ এটা বাতাবৰণ জীয়াই ৰাখিবলৈ চেষ্টা কৰিছে যাৰ কাৰণে বিভিন্ন ধৰণৰ আয়োগ বা বহু ধৰণৰ চুক্তি স্বাক্ষৰ কৰিছে ছাত্ৰ ছাত্ৰীসকল আমি এনেধৰণৰ আয়োগ বা কমিশ্যন অথবা চুক্তি বা তৃতিৰ বিষয়ে এতিয়া আলোচনা কৰিম ঊনৈছশ বাৱন্ন চনৰ জানুৱাৰী মাহত ৰাষ্ট্ৰসংঘই নিৰস্ত্ৰীকৰণ আয়োগ যাক ইংৰাজীত ডিছআৰ্মামেণ্ট কমিশ্যন বুলি কোৱা হয় সেইটো গঠন কৰিছিল আৰু ৰাষ্ট্ৰসংঘৰ তৎপৰতাত ঊনৈছশ তেষষ্ঠি চনত আংশিকভাৱে আণৱিক অস্ত্ৰৰ বিস্ফোৰণ নিষিদ্ধ চুক্তি পাৰ্চিয়েল নিউক্লিয়াৰ টেষ্ট বেণ্ড ত্ৰিটি ঊনৈছশ সাতষষ্ঠি চনত বহিঃ মহাকাশ চুক্তি আউটাৰ স্পেচ ত্ৰিটি ঊনৈছশ আঠষষ্ঠি চনত পাৰমাণৱিক অস্ত্ৰ সংকোচন চুক্তি নিউক্লিয়াৰ নন প্ৰলিফাৰেচন ত্ৰিটি ঊনৈছশ এসত্তৰ চনত সমুদ্ৰতলী নিয়ন্ত্ৰণ চুক্তি চি বেড কণ্ট্ৰল ত্ৰিটি ঊনৈছশ বাসত্তৰ চনত ছল্ট এক চুক্তি অৰ্থাৎ ছল্ট ওৱান তাৰ ফুল ফৰ্মটো হৈছে ষ্ট্ৰেটেজিক আৰ্মছ লিমিটেশ্যন ত্ৰিটি ঊনৈছশ ঊনাশী চনত ছল্ট টু চুক্তি স্বাক্ষৰিত হৈছিল ঊনৈছশ তিৰান্নব্বৈ চনত আণৱিক অস্ত্ৰ নিয়ন্ত্ৰণ চুক্তি নিউক্লিয়াৰ আৰ্মছ কণ্ট্ৰ'ল ট্ৰিটি ঊনৈছশ একানব্বৈ আৰু তিৰান্নব্বৈ চনত ষ্টাৰ্ট ওৱান আৰু ষ্টাৰ্ট টু অৰ্থাৎ ষ্ট্ৰেটেজিক আৰ্মছ ৰিডাকশ্যন ট্ৰিটি স্বাক্ষৰিত হৈছিল ঊনৈছশ চিৰান্নব্বৈ চনত এশ আঠাৱন্নখন ৰাষ্ট্ৰৰ সমৰ্থনত সম্পাদিত হোৱা পাৰমাণৱিক অস্ত্ৰ পৰীক্ষা নিষিদ্ধকৰণ চুক্তি কম্প্ৰিহেঞ্চিভ মই আকৌ কৈছোঁ পাৰমাণৱিক অস্ত্ৰ পৰীক্ষা নিষিদ্ধকৰণ চুক্তি কম্প্ৰাহেঞ্চিভ টেষ্ট বেণ্ড ট্ৰিটি চি টি বি টি স্ব স্বাক্ষৰিত হৈছিল এতিয়া উল্লেখ কৰা এইসমূহ কমিশ্যন আৰু চুক্তিয়ে আমাৰ সমগ্ৰ বিশ্বতে যুদ্ধৰ পৰিৱেশ নাইকিয়া কৰি এক শান্তি আৰু আলোচনাৰ মাজত সকলোকে বান্ধি ৰাখিবলৈ সক্ষম হৈছে ইয়াৰোপৰি দুহেজাৰ সাত চনৰ জুন মাহত ৰাষ্ট্ৰসংঘই গ্ৰহণ কৰা প্ৰতিৰোধমূলক কূটনীতি অৰ্থাৎ প্ৰিভেণ্টিভ ডিপ্ল'মেচিৰ সহায়ত বিবাদ মীমাংসাৰে শান্তিৰ পৰিৱেশ অনাত আগভাগ লোৱাটো এক গুৰুত্বপূৰ্ণ পদক্ষেপৰূপে পৰিগণিত হৈছে এক কথাত ক'বলৈ গ'লে সদস্য ৰাষ্ট্ৰসমূহেই হৈছে ৰাষ্ট্ৰসংঘৰ মূল শক্তি সেয়েহে এই ৰাষ্ট্ৰসমূহৰ সদিচ্ছা সহযোগিতা আৰু আনগত্যতাৰ ওপৰতেই ৰাষ্ট্ৰসংঘৰ বলিষ্ঠ পদক্ষেপৰ নিৰ্ণায়কতা নিৰ্ভৰ কৰে এতিয়া আহিছোঁ এক অন্যতম গুৰুত্বপূৰ্ণ আলোচনাৰ বিষয়বস্তু ৰাষ্ট্ৰসংঘ আৰু মানৱ অধিকাৰ আয়োগ ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ আয়োগ ঊনৈছশ ছয়চল্লিছ চনৰ ষোল্ল ফেব্ৰুৱাৰী তাৰিখে প্ৰতিষ্ঠা হৈছিল মূলতঃ বিশ্বৰ মানৱ সমাজৰ অধিকাৰসমূহক সুৰক্ষা দিবলৈকে এই স্থায়ী সংগঠনটোৰ জন্ম দিয়া হৈছিল জন্মলগ্নত এই সংগঠনটোৰ সদস্যৰ সংখ্যা আছিল ওঠৰজন ঊনৈছশ বাষষ্ঠি চনত আয়োগৰ সদস্য সংখ্যা একৈছ একৈছ জনলৈ বৃদ্ধি হয় পুনৰ ঊনৈছশ নব্বৈ চনত ইয়াৰ সংখ্যা তেৱন্ন জনলৈ বৃদ্ধি হয় মানৱ অধিকাৰ আয়োগৰ সদস্যসকল তিনি বছৰৰ বাবে নিৰ্বাচিত হয় এই আয়োগে সংখ্যাগৰিষ্ঠ সদস্যৰ মতৰ ওপৰত ভিত্তি কৰি সিদ্ধান্তসমূহ গ্ৰহণ কৰে ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ আয়োগে বিশ্বব্যাপী বিভিন্ন দেশত চলি থকা মানৱ অধিকাৰ উলংঘা সম্পৰ্কীয় অভিযোগসমূহ গ্ৰহণ কৰে আৰু তেনে অভিযোগসমূহৰ ওপৰত সংশ্লিষ্ট চৰকাৰৰ পৰা প্ৰতিবেদন বিচাৰে আৰু সেইসমূহ নিৰ্মূলকৰণৰ পূৰ্ণ চেষ্টা কৰে প্ৰিয় ছাত্ৰ ছাত্ৰীসকল মানৱ অধিকাৰ আয়োগ গঠন হোৱাৰ উপৰিও এখন মানৱ অধিকাৰ ঘোষণাপত্ৰও আছে যি অতিকৈ গুৰুত্বপূৰ্ণ বিশ্বত শান্তিৰ বাতাৱৰণ অনাৰ উদ্দেশ্যে আৰু ৰাষ্ট্ৰসমূহৰ মাজত সহযোগিতা বৃদ্ধিৰ বাবে গঠিত হোৱা ৰাষ্ট্ৰসংঘই অতি গুৰুত্বপূৰ্ণভাৱে মানৱ অধিকাৰ ৰক্ষাৰ দিশটোত বিশেষ গুৰুত্ব প্ৰদান কৰি আহিছে বিশ্বৰ প্ৰত্যেকজন ব্যক্তিয়ে যাতে মৰ্যাদাপূৰ্ণ জীৱন যাপন কৰিব পাৰে আৰু এজন ব্যক্তিক প্ৰয়োজন হোৱা অধিকাৰসমূহ যাতে সুৰক্ষিত হয় তাৰ অৰ্থে ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাই ঊনৈছশ আঠচল্লিশ চনৰ দহ ডিচেম্বৰ তাৰিখে আঠচল্লিছখন সদস্য ৰাষ্ট্ৰৰ সমৰ্থনত মানৱ অধিকাৰ ঘোষণাপত্ৰ গ্ৰহণ কৰে সেইবাবেই আজিও দহ ডিচেম্বৰ দিনটো মানৱ অধিকাৰ দিৱস হিচাপে পালন কৰা হয় এই মানৱ অধিকাৰ ঘোষণাপত্ৰত এটা প্ৰস্তাৱনা আৰু ত্ৰিছটা অনুচ্ছেদ আছে আৰু এই ঘোষণাপত্ৰই মূলতঃ দুটা উদ্দেশ্য সাধন কৰিছে প্ৰথমটো হৈছে বিশ্বৰ জনগণৰ বাবে প্ৰয়োজনীয় অধিকাৰসমূহ এই ঘোষণাপত্ৰত সন্নিৱিষ্ট হৈছে দ্বিতীয়তে এই ঘোষণাপত্ৰত উল্লিখিত অধিকাৰসমূহক সদস্য ৰাষ্ট্ৰসমূহে স্বীকৃতি দিছে উল্লেখযোগ্য কথাটো হ'ল যে এই ঘোষণাপত্ৰত উল্লেখ থকা অধিকাৰসমূহে ৰাষ্ট্ৰসংঘৰ সদস্য ৰাষ্ট্ৰসমূহৰ ক্ষমতা আৰু কাৰ্যাৱলীৰ ওপৰত কিছু সীমাবদ্ধতা আনিছে কাৰণ নীতিগতভাৱে কোনো ৰাষ্ট্ৰই এই অধিকাৰসমূহ আওকাণ কৰি চলিব নোৱাৰে দেশৰ নাগৰিকসকলক এই অধিকাৰৰ পৰা বঞ্চিত কৰি ৰাষ্ট্ৰীয় বা আন্তঃৰাষ্ট্ৰীয় শান্তি আৰু নিৰাপত্তা ৰক্ষা কৰাটো যে সম্ভৱ নহয় তাক ৰাষ্ট্ৰসংঘই এই ঘোষণা পত্ৰৰ জৰিয়তে স্পষ্ট কৰিছে বিশ্বৰ নাগৰিকৰ জীৱন যাত্ৰাৰ মানদণ্ড উন্নত কৰা আৰু এটা মৰ্যাদাপূৰ্ণ জীৱন যাপনৰ বাট মুকলি কৰাৰ বাবে ৰাষ্ট্ৰসংঘই মানৱ অধিকাৰ সম্পৰ্কত এতিয়ালৈকে লোৱা পদক্ষেপসমূহ নিশ্চ নিশ্চয়কৈ মানৱ জাতিৰ বাবে আশা ব্যঞ্জক পদক্ষেপৰূপে পৰিগণিত হৈছে ছাত্ৰ ছাত্ৰীসকল আমি ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ আয়োগৰ বিষয়ে আলোচনা কৰাৰ লগতে আমাৰ দেশৰ অৰ্থাৎ ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ বিষয়েও কিছু কথা জানি লওঁ আহা ঊনৈছশ ছয়ষষ্ঠি চনত ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাই এটা প্ৰস্তাৱ গ্ৰহণ কৰি সদস্য ৰাষ্ট্ৰবিলাকত মানৱ অধিকাৰ আয়োগ গঠনৰ বাবে ৰাষ্ট্ৰসমূহৰ পৰা পৰামৰ্শ বিচাৰিছিল ঊনৈছশ সত্তৰ চনত ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ আয়োগে সদস্য ৰাষ্ট্ৰসমূহত মানৱ অধিকাৰ আয়োগ গঠনৰ বিষয়টোত গুৰুত্ব দি বিষয়টো সদস্য ৰাষ্ট্ৰসমূহলৈ আগবঢ়াই দিলে ঊনৈছশ তিৰান্নব্বৈ চনৰ জুন মাহত ভিয়েনাত অনুষ্ঠিত হোৱা মানৱ অধিকাৰ সম্পৰ্কীয় অধিৱেশনত ৰাষ্ট্ৰসংঘৰ প্ৰত্যেক সদস্য ৰাষ্ট্ৰত একোটা মানৱ অধিকাৰ আয়োগ গঠনৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হয় সেইমৰ্মে মানৱ অধিকাৰ সুৰক্ষিত কৰাৰ স্বাৰ্থত ৰাষ্ট্ৰসমূহত মানৱ অধিকাৰ আয়োগ গঠন কৰা হ'ল ভাৰতবৰ্ষটো ঊনৈছশ তিৰান্নব্বৈ চনৰ আঠাইছ ছেপ্টেম্বৰ তাৰিখে ৰাষ্ট্ৰপতিয়ে এখন অধ্যাদেশ জাৰি কৰে আৰু সেইমৰ্মে ঊনৈছশ তিৰান্নব্বৈ চনৰ বাৰ অক্টোবৰ তাৰিখে ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ গঠন কৰা হয় ই এক অতি গুৰুত্বপূৰ্ণ কথা এই বছৰৰে ওঠৰ ডিচেম্বৰত আগৰ অধ্যাদেশৰ ঠাইত সংসদত এখন বিধেয়ক উত্থাপিত হয় ঊনৈছশ চৌৰান্নব্বৈ চনৰ আঠ জানুৱাৰী তাৰিখে বিধেয়কখনে ৰাষ্ট্ৰপতিৰ অনুমোদন লাভ কৰি আইনত পৰিণত হয় এই আইনখনকেই মানৱ অধিকাৰ সুৰক্ষা আইন ঊনৈছশ তিৰান্নব্বৈ নামে জনা যায় এই আইনমতে ৰাজ্যবিলাকতো ৰাজ্যিক মানৱ অধিকাৰ আয়োগ গঠন হয় ভাৰতবৰ্ষত ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ সভাপতিজন উচ্চতম ন্যায়ালয়ৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ হ'ব লাগিব সদস্যসকলৰ ভিতৰত এজন সদস্য উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশ অথবা প্ৰাক্তন ন্যায়াধীশ হ'ব লাগিব দ্বিতীয়তে এজন সদস্য কোনো উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ অথবা প্ৰাক্তন মুখ্য ন্যায়াধীশ আৰু তৃতীয়তে দুজন সদস্য মানৱ অধিকাৰ সম্পৰ্কীয় জ্ঞান আৰু অভিজ্ঞতা থকা ব্যক্তি হ'ব লাগিব ইয়াৰ উপৰিও ৰাষ্ট্ৰীয় সংখ্যালঘু আয়োগৰ সভাপতি অনুসূচিত জাতি আৰু জনজাতিৰ ৰাষ্ট্ৰীয় আয়োগৰ সভাপতি আৰু ৰাষ্ট্ৰীয় মহিলা আয়োগৰ সভাপতিও আয়োগৰ সদস্য পদত থাকিব সকলো সদস্যকে ভাৰতৰ ৰাষ্ট্ৰপতিয়ে পাঁচ বছৰৰ বাবে নিযুক্তি দিয়ে আজিৰ দিনত ভাৰতবৰ্ষত বিভিন্ন ক্ষেত্ৰত মানৱ অধিকাৰ উলংঘনৰ উদাহৰণ দেখা যায় আৰু এই ক্ষেত্ৰত ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগে বিভিন্ন ধৰণেৰে ইয়াৰ ওপৰত প্ৰতিবেদন দাখিল কৰে আৰু বিহিত ব্যৱস্থা গ্ৰহণ কৰে প্ৰিয় ছাত্ৰ ছাত্ৰীসকল ইতিমধ্যে আমি কৰি যোৱা আলোচনাসমূহৰ পৰা তোমালোকৰ ৰাষ্ট্ৰসংঘৰ বিষয়ে ধাৰণাটো স্পষ্ট হৈছে বুলি মই অনুমান কৰিছোঁ ইয়াৰোপৰি বিশ্বত বিভিন্ন কেইবাটাও বিভিন্ন ধৰণৰ আন্তৰ্জাতিক অনুষ্ঠান আছে আহাচোন সেই আন্তৰ্জাতিক অনুষ্ঠানসমূহৰ নাম আৰু ইয়াৰ মুখ্য কাৰ্যালয়সমূহ ক'ত অৱস্থিত আমি অলপ জানি লওঁ প্ৰথমতে আহিলে জাতি সংঘৰ জাতিসমূহৰ সংঘ কমনৱেলথ অৱ নেশ্যনছ মুখ্য কাৰ্যালয় আছে লণ্ডনত এমনেষ্টি ইণ্টাৰনেশ্যনেল ইয়াৰ মুখ্য কাৰ্যালয় আছে লণ্ডনত উত্তৰ আটলান্তিক চুক্তি সংগঠন নৰ্থ এটলান্তিক ট্ৰিটি অৰ্গেনাইজেশ্যন চমুকৈ নাট ইয়াৰ মুখ্য কাৰ্যালয় আছে ব্ৰুচেলছ আন্ত্ৰীয় নবীকৰণযোগ্য শক্তি অভিকৰণ ইণ্টাৰনেশ্যনেল ৰিনিউৱেবল এনাৰ্জি এজেঞ্চি ইয়াৰ মুখ্য কাৰ্যালয় সংযুক্ত আৰৱ এমিৰেটছ ইউ এ ই এছিয়া প্ৰশান্ত মহাসাগৰীয় অৰ্থনৈতিক নিগম এ পি ই চি ইয়াৰ মুখ্য কাৰ্যালয় ছিংগাপুৰ দক্ষিণ পূব এছীয় জাতিসমূহৰ সংস্থা এছিয়ান আমি যাক স সঘনাই পাই থাকোঁ এছিয়ান ইয়াৰ মুখ্য কাৰ্যালয় জাকাৰ্তা আন্ত্ৰীয় ক্ৰিকেট পৰিষদ আই চি চি ইয়াৰ মুখ্য কাৰ্যালয় ডুবাইত আন্তঃৰাষ্ট্ৰীয় ফুটবল ফেডাৰেচন ফিফা ইয়াৰ মুখ্য কাৰ্যালয় আছে জুৰীক বিশ্ব অৰ্থনৈতিক মঞ্চ ৱৰ্ল্ড ইকনমিক ফ'ৰাম ইয়াৰ মুখ্য কাৰ্যালয় জেনেভা আন্তঃৰাষ্ট্ৰীয় হকী ফেডেৰেচন ইণ্টাৰনেশ্যনেল হকী ফেডেৰেশ্যন ইয়াৰ মুখ্য কাৰ্যালয় আছে লৌচেন ছুইজাৰলেণ্ডত আৰু শেষত দক্ষিণ এছীয় আঞ্চলিক সহযোগী সংস্থা চাউথ এছিয়ান এছ'চিয়েচন ফৰ ৰিজিয়নেল কপাৰেচন অৰ্থাৎ চমুকৈ চাৰ্ক ইয়াৰ মুখ্য কাৰ্যালয় আছে কাঠমাণ্ডু প্ৰিয় ছাত্ৰ ছাত্ৰীসকল আমি আজিৰ শ্ৰেণীভাগ সামৰাৰ আগতে মই তোমালোকলৈ দুটা প্ৰশ্ন কৰিছোঁ প্ৰথম প্ৰশ্নটো হৈছে ৰাষ্ট্ৰসংঘ কিমান চনত প্ৰতিষ্ঠা হৈছিল আৰু ৰাষ্ট্ৰসংঘ দিৱস কেতিয়া পালন কৰা হয় দ্বিতীয় প্ৰশ্নটো হৈছে কোনটো দিনক মানৱ অধিকাৰ দিৱস হিচাপে পালন কৰা হয় ছাত্ৰ ছাত্ৰীসকল আশা কৰিছোঁ আমি আলোচনা কৰা সমূহ বিষয় তোমালোকে বুজি পাইছা আৰু এই প্ৰশ্নকেইটাৰ উত্তৰ তোমালোকে তাৰ মাজতে বিচাৰি পাবা তোমালোক সকলো কুশলে থকা আকৌ লগ পাম ধন্যবাদ